guys, good morning. Good morning নহয় এতিয়া মই ভাত খালোঁ ইটছ গুড ইভিনিং একচুৱেলি আজি ছেকেণ্ড ডে মোৰ ঘৰত আৰু কি কৰিম আৰু মোৰ গৰমত একো কৰিব লগাও নাই আৰু বিকজ মই আহিছোঁ মায়ে কিবা কিবি স্পেচিয়েল বনাই আছে আৰু এইটো বহুত ডিফাৰেণ্ট এটা ফিলিং হয় চাগে ন মাহঁতৰ মানে মইতো বেছি দূৰলৈ নাযাওঁৱে জাষ্ট 1 month or 2 months এনেকৈ দূৰত থাকোঁ বাট ষ্টিল মই যেতিয়া আহোঁ মা ইমান হেপ্পী হৈ যায় এণ্ড শ্বি ট্ৰাই টু মেক ছামথিং ডিফাৰেণ্ট দিছ টাইম ডিফাৰেণ্ট নহয় মানে দিছ ইজ ছামথিং ডেট এটা ডিছ মায়ে বনাইছে এইটো এটা বস্তু হয় যোনটো মই কেতিয়াও বেলেগক দেখা নাই বা বেলেগ কালচাৰত দেখা নাই এই বস্তুটো এইটো মই সদায় আমাৰ ৰিলেটিভছ মোৰ নানী মোৰ চাচি মোৰ তাহাঁতকে দেখিছোঁ মই এইটো বনোৱা আৰু এইটো অলপমান ডিফিকাল্ট হয় বাট দ্য যোনটো এফৰ্ট দিয়ে ইটছ ৱৰ্থ ইট ইমান টেষ্টি হয় নহয় এইটো জেনেৰেলি আমাৰ ঈদুল আধা যোনটো হয় এইটো যোনটো আমাৰ বকৰি ঈদ হয় যোনটো ইয়াৰ পিছতে জেনেৰেলি বনায় বিকজ এতিয়া আমি মিট বেছিকৈ আমাৰ খোৱা হয় মাটন চিকেন হোৱাটএভাৰ চ' সেনেকৈ সেইটো দি বেছিকৈ বনোৱা হয় চ' এইটো ইমান ফেভৰেট হয় মোৰ দাদাৰ এণ্ড ৱেন এভাৰ মাই মাদাৰ মেক্স দিছ ডিছ মানে আমি ইমান মিছ কৰোঁ দাদাক বিকজ দাদাই যেতিয়া বহে এইটো আমাৰ বনোৱা হয় দাদাই পূৰা একেলগে 10টামান খাই দিয়ে একেলগে 10-20টামান খাই দিয়ে সেনেকুৱা টাইপ মানে তাৰ ক্ৰেজ হয় চ' আজি মায়ে এইটো বনাব চ' I'll try to shoot everything and precisely so that even you guys can see how it's made and it will be tasty হয় please guys if you understand the procedure if you don't understand the procedure ask me I'll tell you and it's worth the effort it's so tasty আৰু এইটো আপুনি কেতিয়াও কোনো বজাৰত নাপায় এইটো জাষ্ট অথেণ্টিক ডিছ হয় যোনটো বহুত গাঁৱলীয়া এটা আগৰ ডিছ হয় যোনটো মোৰ আইতা মোৰ তাহাঁতে বনাইছে চ' গাইজ ট্ৰাই দিছ ডিছ এইটো সঁচাকৈ বহুত টেষ্টি হয় ট্ৰাই ইট উইথ মাটন হ'লে বেছি ভাল হয় এণ্ড চিকেনেদিও যদি ইফ ইউ ডোণ্ট লাইক মাটন ইউ কেন গো ফৰ চিকেন অলছ' বাট মাটন গিভছ দ্য টেষ্ট বেটাৰ আমি মিন্সড মাটনক বেছিকৈ পিঁয়াজ আদা নহৰু এণ্ড অল কাইণ্ড অফ স্পাইচেছ জিৰা ধনিয়া নিমখ এণ্ড জলকীয়া এণ্ড মিট মছলা এইবোৰ চব দি কিনি ভালকৈ ভাজি লৈছোঁ এণ্ড উই ইউজ দিছ এজ এ ফিলিং ফৰ আৱাৰ ডিছ এইটো এটা স্নেক হয় একচুৱেলি উই ইট ইট উইথ টি অৰ কফি যেনেকৈ মন যায় আবেলি চাহৰ লগত খাওঁ আমি কেতিয়াবা আৰু ইয়াক আমি আমাৰ লেংগুৱেজত যোনটো আমাৰ লোকেল লেংগুৱেজত আমি কাটা সন্দেশ বুলি কওঁ কাটা বিকজ আমিতো কাটি বনাওঁ শ্বেপটো আমি সেনেকৈ দিওঁ বাট এইটো আই ডোণ্ট ন' বেলেগে কি কয় বিকজ এইটো ইমান এটা ভেৰি ফেমাছ এটা স্নেক্স নহয় যোনটো চবে নাজানে চ' বেলেগে কি কয় যদি আপোনাৰ কিবা কয় ইয়াক বেলেগ নাম আছে যদি চ' প্লিজ ডু শ্বেয়াৰ বাট আদাৰৱাইজ উই কল ইট কাটা সন্দেশ এণ্ড ইটছ মাই ফেভৰেট এতিয়া কেৰাহীত মিঠাতেল অলপ দি দিছে মায়ে চিন্স মায়ে বনাই আছে চ' এভৰি মেজাৰমেণ্ট ইজ এন আই বল মই একজেক্টলি কিমান দিছে মই ক'ব নোৱাৰোঁ চব মায়ে নিজৰ আন্দাজ মতে দিছে চ' ইয়াতে চাগে আধা কাপমান তেল হ'ব পূৰা গৰম হৈ ল'ব দিছোঁ মায়ে দিছে এতিয়া মায়ে আদা নহৰু পিঁয়াজ মেথি গুটি দালচেনি ইলাইচি এইবোৰ চব দি কিনি এটা পেষ্ট বনাই লৈছে যোনটো আমি তেলত ভালকৈ ভাজি ল'ব লাগে মেথি গুটি ইউজ কৰা হৈছে উইচ ইজ ভেৰি এচেঞ্চিয়েল ফৰ আৱাৰ হেল্থ এণ্ড ইট হেল্পছ টু ৰিডিউচ এনি গেষ্ট্ৰিক অৰ এচিডিটি তাতে হালধি দিয়া হৈছে আৰু জিৰা ধনিয়া আৰু জলকীয়া গুড়ি এইবোৰ দিয়া হৈছে Now we will add almost 3 cups of water. Again eyeballing it. মায়ে হাফ কেজি মান পিঠাগুড়ি ইয়াত দি দিছে আৰু দি কিনি ভালকৈ মিহলাই আমি আটাৰ নিচিনা এটা ডো বনাই ল'ম
Dough is almost ready to knead. এটা বহুত ভালকৈ নিট কৰিব লাগে ডটো গৰম হৈ আছে বাট লাহে লাহে যিমান পাৰি ভালকৈ নিট কৰি একদম ধুনীয়া সফট ডো এটা বনাব লাগে ৰুটিৰ নিচিনা সৰু সৰু পেৰা বনাই লৈছোঁ আৰু এটা প্লাষ্টিকৰ পেকেট কাটি লৈছোঁ আৰু তাৰ ভিতৰত আমি তেল লগাই ইয়াক বেলি ল'ম বিকজ এইটো আমাৰ ৰুটি নিচিনা নহয় এই চাউলৰ হয় সেইকাৰণে লাগি ধৰিব সেইটো কাৰণে আমি প্লাষ্টিকৰ ভিতৰত এনেকৈ বনাব লাগে আগৰ দিনত মানুহে কলপাতৰ দি বনাইছিল সেনেকৈ বাট এতিয়াতো সেইবোৰ জামানা নাই চ' মায়ে প্লাষ্টিক পেকেটত বনাই আছে ভিতৰত চ' ডেট বস্তুটো ষ্টিক নহয় আৰু ধুনীয়াকৈ বেলি ল'ব পাৰে আমি যি সেই মাটনৰ ফিলিং বনাইছিলোঁ সেইটো এতিয়া আমি ইয়াৰ ভিতৰত দি দিম এইটো আপুনি আপোনাৰ কিমান দিব বিচাৰে সিমান মতে দি দিব আৰু আমি এনেকৈ ফ'ল্ড কৰি ল'ম আৰু ইয়াতে ফ'ল্ড কৰাতে বেলেগ টেকনিক আছে সেইকাৰণে আমি ইয়াক কাটা সন্দেশ বুলি কওঁ এই গোটেই প্ৰচেছটো একদম লাইট হেণ্ডেড কৰিব ইয়াতে একদম জোৰ লগাই নিদিব এইটো এটা এ শ্বেপৰ মায়ে বনাই লৈছে টিনেদি চাব পাৰে নিজে এইটো কাষ্টমাইজ মায়ে টিনেদি নিজে এ শ্বেপ দি দিছে উইচ হেল্পছ ইন কাটিং ইট ইনটু আ শ্বেপ চ' লাহে লাহে মায়ে সেই টিনৰ বস্তু দি এই শ্বেপ কৰি কিনি কাটি দিছে ইয়াক আমাৰ কাটা সন্দেশক আপোনালোকৰ যদি এইটো নাথাকিব পাৰে বা নাথাকিবও চাগে চ' নৰ্মেল নাইফেদি আপোনালোকে শ্বেপটো দিব পাৰে ইয়াতে মায়ে ছান শ্বেপত বনাইছে জেনেৰেলি আমাৰ এই দুটা শ্বেপত বনায় এটা মুন শ্বেপ এটা ছান শ্বেপ আৰু ছান শ্বেপ মোৰ ফেভৰেট এতিয়া গৰম তেলত ভাজি ল'ব ইমান টেষ্টি হয় চিৰিয়াছলি গাইজ মই ক'ব নোৱাৰোঁ হাউ বিউটিফুল দিছ ডিছ ইজ বিউটিফুল ইন দ্য চেন্স দ্য ব্লেণ্ড অফ দ্য টেষ্ট বাহিৰৰ যোনটো কোটিং হয় এইটো চাউলৰ গুড়ি যোনটো পিঠাগুড়িৰ হয় বাট চ' ছফ্ট এণ্ড ভিতৰত যোনটো আমাৰ মাটন আৰু পিঁয়াজৰ যোনটো ফিলিং ইমান লাইক দে কমপ্লিমেণ্ট ইচ আদাৰ Guys, please try to make this kata sandesh and your family will love it and you yourself will love it. Finally, Guwahatit বৰষুণ হৈ আছে আৰু পূজালে একদম অসমীয়া কথা ক'ব নাজানে যি চাহ বকি থাকে
বাট ফাইনেলি বৰষুণ হৈ আছে আৰু মনটো সঁচাকৈ ভাল লাগি আছে। Hi guys, I'm ending the video here. মোৰ একচুৱেলি একদম মনটো কিবা ভাল লগা নাছিল the whole entire week. Like, আৰু মই জানো যে বহুতৰ চাগে এই ছেইম বস্তুৱে ভিতৰত সোমাই আছে সুশান্ত সিং ৰাজপুতৰ যোনটো ডেথ। ফাৰ্ষ্টতে মোৰ এনেকৈ লাগিছিল ছুইচাইড হয়, ঠিক আছে সি ছুইচাইড কৰিছিলোঁ, তাহাঁতি ডাঙৰ ডাঙৰ মানুহবোৰ ছুইচাইড কৰে, তাহাঁতৰ কিবা কিবি প্ৰব্লেমছ থাকে, যেতিয়া বলিউডত থাকে বহুত ধৰণৰ নানান ধৰণৰ প্ৰব্লেমছ থাকে কাৰণ তাহাঁতি ফ্ৰাষ্ট্ৰেটেড থাকে, ডিপ্ৰেশ্যন তাহাঁতৰ হয়। বাট যিমান দিন গৈ আছে দ্য চিটুৱেশ্যন ইজ গেটিং ছ' কমপ্লিকেটেড এণ্ড নাও দেন ইটছ কোৱাইট অবভিয়াছ যে এইটো এটা মাৰ্ডাৰ হয়, মানে আৰু কিবা অশান্তি লাগি আছে। সি মোক কোনো নহয়, সি মোক চিনিয়ে নাপায়, বাট দিছ ডেথ ৱাজ ছামথিং হি নেভাৰ ডিজাৰ্ভড। এনেকৈ কাকো মাৰি পেলোৱা চিৰিয়াছলি মই নাজানো কিয় ভিতৰৰ পৰা ইমান অশান্তি লাগি আছিল। আই ৱাজ ছ' ডিষ্টাৰ্বড এণ্ড সেইকাৰণে কিবা একদম মন চন যোৱাই নাছিল মোৰ ভিডিঅ' কৰাৰ। বাট ভাবিলোঁ যিহেতু মায়ে ইমান কষ্ট কৰি কিবা এটা বনাইছে, আই নিড টু শ্বেয়াৰ উইথ ইউ গাইজ। চ' যদি ভাল লাগে আপোনালোকৰ প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, যোনটো মই সদায় কৈয়ে থাকোঁ, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ।